বন্ধু বান্ধবী সকল, আপনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম এবাউট এফ এল এম এণ্ড হোৱাট আৰ দ্য টাইপছ অফ টি এল এম উই হেভ টু ইউজ ইন এফ এল এম, মানে ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি এচিভ কৰিবৰ কাৰণে আমি আমাৰ শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ টি এল এম ইউজ কৰিব লাগিব। আজি আমি চৰকাৰৰ ফালৰ পৰা দিয়া নিৰ্দিষ্ট টি এল এম, আমাৰ যিটো মেথছৰ কাৰণে দিয়া হৈছে বিশেষকৈ, আজি আমি আলোচনা কৰিম যে ইয়াৰ জৰিয়তে আমি কিদৰে কণ কণ ছাত্ৰ ছাত্ৰীক সাধাৰণ গাণিতিক ধাৰণা দিব পাৰিম। প্ৰথমতে আপোনালোক লক্ষ্য কৰিছে এনেকুৱা আমাৰ চৰ্টিং মেটেৰিয়েলছ দিয়া হৈছে, যিটো আমি ল'ৰা ছোৱালীক যদি দিওঁ তেওঁলোক বিভিন্ন ধৰণে সজাব। ইয়াত বিভিন্ন কালাৰ মেটেৰিয়েলছ আছে কাউণ্টাৰ হিচাপে, তেওঁলোক সজাব। যেতিয়া সজাব তেওঁলোকৰ গাণিতিক ধাৰণা ইয়াৰ পৰা ইম্প্ৰুভ হ'ব, তেওঁলোক গণনা কৰিবৰ কাৰণে শিকিব। এইটো প্ৰাথমিক পৰ্যায়ত আমাৰ চৰ্টিং মেটেৰিয়েলছ হিচাপে দিয়া হৈছে। তাৰপিছত আৰু আপোনালোক লক্ষ্য কৰিব আমাক প্ৰথম গ্ৰেডৰ কাৰণে ডিফাৰেণ্ট টাইপছ অফ কিউব দিয়া আছে, যিটো ল'ৰা ছোৱালীয়ে জইন কৰিব পাৰিব 1 to 10। ইয়াৰ জৰিয়তেও তেওঁলোক বিভিন্ন ধৰণৰ আকৃতি সজাবৰ কাৰণে শিকিব বাই জইনিং দ্য ডিফাৰেণ্ট কিউবছ ইন ডিফাৰেণ্ট পেটাৰ্ণ। আৰু লগতে ল'ৰা ছোৱালীয়ে আমাৰ গণনা কৰিবৰ কাৰণেও ইয়াৰ জৰিয়তে শিকিব পাৰিব। চ' এইটো এটা ধুনীয়া টি এল এম বুলি আমি ক'ব পাৰোঁ। ইয়াৰ জৰিয়তে ডিফাৰেণ্ট পেটাৰ্ণছৰ বিষয়ে ল'ৰা ছোৱালী আইডিয়া হ'ব, যিটো মেথছৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট, কাৰণ মেথমেটিকেল ৰিজনিং এবিলিটি ডেভেলপ হ'ব। আমাৰ যিটো আমি চানেকীৰ ধাৰণা কওঁ, ডিফাৰেণ্ট চানেকীৰ ধাৰণা তেওঁলোক প্ৰাথমিক পৰ্যায়ৰ পৰা শিকিবৰ কাৰণে সুবিধা পাব। চ' এইটো এটা ধুনীয়া টি এল এম কিউব পেটাৰ্ণ দিয়া হৈছে, যিটো ল'ৰা ছোৱালীয়ে সজাই বিভিন্ন ধৰণৰ আকৃতি আৰু প্ৰাথমিক পৰ্যায়ত গণনা কৰিবৰ কাৰণে শিকিব। তাৰপিছত আৰু এটা মেটেৰিয়েলছ যিটো ভেৰি ইম্পৰ্টেণ্ট, এনেকুৱা পেটাৰ্ণ ডিফাৰেণ্ট টাইপছ অফ পেটাৰ্ণ দিয়া হৈছে, চতুৰ্ভুজ হওক ত্ৰিভুজ হওক। আৰু এই পেটাৰ্ণৰ জৰিয়তে যেতিয়া ল'ৰা ছোৱালী সজাব, ডিফাৰেণ্ট পেটাৰ্ণছ বনাব ইয়াৰ জৰিয়তেও, তো ল'ৰা ছোৱালীৰ আমাৰ আকৃতিৰ বিষয়ে তেওঁলোক শিকিব পাৰিব। চ' এইটো এটা ধুনীয়া টি এল এম। ইয়াৰ জৰিয়তে যেতিয়া সজাব তেওঁলোক বিভিন্ন ধৰণৰ আকৃতিৰ বিষয়ে শিকিব, আৰু লগতে তেওঁলোকৰ গাণিতিক ধাৰণা মানে সংখ্যাৰ ধাৰণা ইয়াৰ পৰাও শিকিবৰ কাৰণে সুবিধা পাব। তাৰপিছত আমি সকলোৱে জানো যে আমাৰ যোগ বিয়োগ শিকাবৰ কাৰণে আমাক মণিহলা বা এবাকাস বুলি কওঁ আমি, এইটো প্ৰয়োজন হয়। চৰকাৰে আমাৰ ধুনীয়া টি এল এম আমাৰ হিচাপে আমাক এবাকাস দিছে। ইয়াৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীক ধুনীয়াকৈ যোগৰ ধাৰণা বা বিয়োগৰ ধাৰণা শিকাব পাৰোঁ। যেনে এটা সৰল উদাহৰণ হিচাপে লওঁ যে ধৰি লওক এইটো একক সংখ্যা এক, এইটো দশকত আমি দুই লৈ লওঁ, এইটো দশক দুই, আৰু শতকত ধৰি লৈছোঁ মই এক আছে। মানে ইয়াত ল'ৰা ছোৱালীক আমি ক'ব পাৰিম যে এইটো এশ একৈছ হ'ল। ইয়াৰ লগত যদি মই বিভিন্ন ধৰণৰ সংখ্যা যদি যোগ কৰিবৰ কাৰণে ল'ৰা ছোৱালীক দিওঁ, তেওঁলোক প্ৰেক্টিকেলি নিজে যোগ কৰিবৰ কাৰণে শিকিব। ধৰি লওক এককত একৰ লগত এক যোগ কৰিবৰ কাৰণে দিলোঁ, দশকত এক যোগ কৰিবৰ কাৰণে দিলোঁ, আৰু শতকতো এক যোগ কৰিবৰ কাৰণে দিলোঁ, মানে এশ এঘাৰ আগৰ সংখ্যাৰ লগত যোগ কৰিবৰ কাৰণে দিলোঁ। তো ইয়াৰ পৰা তেওঁলোক গম পাব যে এতিয়া যোগ কৰাৰ পিছত একক কিমান হ'ল, দশক কিমান হ'ল, শতক কিমান হ'ল। আমি সকলোৱে জানো এবাকাছৰ জৰিয়তে আমি যোগ বিয়োগৰ ধাৰণা সহজে ল'ৰা ছোৱালী শিকাব পাৰোঁ। তাৰপিছত আৰু এটা টি এল এম হিচাপে দিয়া হৈছে কাউণ্টিং ষ্টিক্স। আপোনালোকে লক্ষ্য কৰিছে সেই একেদৰে প্ৰাথমিক পৰ্যায়ত কাউণ্টিং ষ্টিকৰ জৰিয়তে ল'ৰা ছোৱালীয়ে গণনা কৰিবৰ কাৰণে শিকিব, আৰু ইয়াৰ জৰিয়তে যোগৰ ধাৰণা বা বিয়োগৰ ধাৰণা আমি শিকাব পাৰিম। তাৰপিছত আৰু এটা মেটেৰিয়েলছ, ধুনীয়া মেটেৰিয়েলছ দিয়া হৈছে চেইন, যিটো ল'ৰা ছোৱালীক যিটো চেইন লিংক কৰিব, ওৱান চেইন উইথ দ্য আদাৰ চেইন, তেওঁলোকৰ মটৰ নিউৰন ডেভেলপ হ'ব, চেন্সৰি নিউৰন ডেভেলপ হ'ব, মানে তেওঁলোকৰ হাতত কণ্ট্ৰল এণ্ড কৰ্ডিনেশ্যন আহিব, যাৰ জৰিয়তে বিভিন্ন ধৰণৰ বিষয়ত তেওঁলোকৰ সহায় হ'ব। তেওঁলোকৰ মেণ্টেল ডেভেলপমেণ্টৰ ক্ষেত্ৰতো ইয়াৰ জৰিয়তে সহায় হ'ব। এওঁলোক আমাৰ ছাত্ৰ ছাত্ৰীয়ে চেইনৰ জৰিয়তে বিভিন্ন ধৰণৰ কথা শিকিব পাৰিব, আৰু ইয়াৰ জৰিয়তে শিক্ষক শিক্ষয়িত্ৰীয়ে বহুত সুবিধা পাব টু টিচ ডিফাৰেণ্ট মেথমেটিকেল কনচেপ্ট। তাৰপিছত আমি লক্ষ্য কৰিছোঁ টি এল এম হিচাপে ইয়াত আমাক দুটা কণ্টেইনাৰ দিয়া হৈছে, ওৱান হেভিং 100 ml আৰু আদাৰ হেভিং 50 ml। তো ইয়াৰ জৰিয়তে তেওঁলোকৰ আয়তনৰ কনচেপ্ট আমি শিকাব পাৰিম। ইয়াত দুবাৰ লৈ কিনে ইয়াত ল'ৰা ছোৱালী যেতিয়া ভৰাব, তেওঁলোক গম পাব 50, দুবাৰ ল'লে 100 হ'ব। এনেকুৱা বিভিন্ন ধৰণৰ তথ্য, বিভিন্ন ধৰণৰ প্ৰেক্টিকেল জ্ঞান আয়তনৰ ক্ষেত্ৰত আমি ল'ৰা ছোৱালীক দিব পাৰিম। তাৰপিছত আৰু এটা চানেকীৰ ক্ষেত্ৰত দিয়া হৈছে ডিফাৰেণ্ট পেটাৰ্ণছ আছে, যিটো ইয়াত বেক ছাইডত আছে, আৰু ইয়াৰ জৰিয়তে ল'ৰা ছোৱালীয়ে আমি যদি তেওঁলোকক ইংক পেড দি দিওঁ, বিভিন্ন ধৰণৰ আকৃতি ল'ৰা ছোৱালী বনাব পাৰিব। ইয়াৰ বেক ছাইডত পেটাৰ্ণ আছে, যিটো আমাৰ ইংক পেডত লগাই ল'ৰা ছোৱালীয়ে যদি নিজৰ
কাগজত বা নিজৰ পেপাৰ যদি প্ৰিণ্ট লয় তেওঁ ডিফাৰেণ্ট টাইপছ অফ চানেকিৰ ধাৰণা নিজে শিকিব পাৰিব এট ভেৰি আৰ্লি এজ দেট ইজ ভেৰি গুড ফৰ মেথামেটিক্স কাৰণ মেথামেটিক্স ইজ নাথিং বাট লজিকেল থিংকিং তাৰপিছত আমি যেতিয়া টকা পইচাৰ বিষয়ে ল'ৰা ছোৱালী বুজাওঁ মুদ্ৰাৰ বিষয়ে বুজাওঁ ইয়াত আমাৰ চিকা পইচা আৰু লগতে টকা পইচাও দিয়া হৈছে এই দুটাৰ সহায়ত ল'ৰা ছোৱালীক আমি সহজে বিভিন্ন ধৰণৰ বজাৰৰ কথা কেনেকুৱা তেওঁলোক বস্তু কিনিব পাৰিব কিমান টকা দিব লাগিব কিমান টকা ঘূৰাই পাব সকলো তথ্য তেওঁলোকক আমি শ্ৰেণীকোঠাত এক্টিভিটিৰ জৰিয়তে বুজাব পাৰিম সেইটো ধুনীয়া এটা টি এল এম একেদৰে আমাৰ টি এল এম হিচাপে ইয়াত দুই মাত্ৰিক আৰু ত্ৰি মাত্ৰিকৰ বিভিন্ন ধৰণৰ আকৃতি ইয়াত দিয়া হৈছে আপোনালোকে লক্ষ্য কৰিছে গোলক আছে ঘনক আছে চুঙা আছে ইয়াৰ জৰিয়তে ল'ৰা ছোৱালীক আমি দুই মাত্ৰিক আৰু ত্ৰি মাত্ৰিক কনচেপ্ট দিব পাৰিম চুচৰি যোৱা বাগৰি যোৱা কথা বুজাব পাৰিম আৰু লগতে তেওঁলোক যেতিয়া এইবিলাক বস্তু সজাব ডিফাৰেণ্ট পেটাৰ্ণছৰ বিষয়েও শিকিবৰ কাৰণে পাব যিহেতু এটা ধুনীয়া টি এল এম লগতে আৰু ইয়াত টি এল এম হিচাপে ডিফাৰেণ্ট টাইপছ অফ শ্বেপছ আপোনালোকে লক্ষ্য কৰিছে ত্ৰিভুজৰ ডিফাৰেণ্ট টাইপছ অফ ত্ৰিভুজ চতুৰ্ভুজ দিয়া হৈছে ইয়াৰ জৰিয়তে আমি ল'ৰা ছোৱালীক বহুত ধৰণৰ জ্যামিতিক কথা শিকাব পাৰিম আশা কৰিছোঁ এই যে আমি টি এল এম এফ এল এনৰ ফালৰ পৰা যিটো আমি নিপুণ অসম মিছনৰ আণ্ডাৰত পাইছোঁ 1, 2, 3 কাৰণে যদি আমি সঠিকভাৱে ইউজ কৰিব পাৰোঁ তেনেহ'লে আমাৰ যিটো মূল উদ্দেশ্য আমি আমাৰ ছাত্ৰ ছাত্ৰীক কিদৰে অংকৰ ক্ষেত্ৰত আগুৱাই লৈ যাব পাৰিম সুবিধা হ'ব সহায় হ'ব আশা কৰিছোঁ আপোনালোক ভিডিঅ' ভাল পাইছে যদি ভাল পায় কাইণ্ডলি শ্বেয়াৰ কৰিব মোৰ এণ্ড মোৰ যাতে সকলোৱে এই মেটেৰিয়েলছৰ বিষয়ে গম পায় আৰু আমাৰ ছাত্ৰ ছাত্ৰীৰ পাৰ ইউনিট মানে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে আহিছে প্ৰত্যেকজন ল'ৰা ছোৱালীৰ হাততে আমি টি এল এম তুলি দিব পাৰিম যাৰ সহায়ত তেওঁলোক নিজেও ডিফাৰেণ্ট এক্টিভিটিজ কৰি নিজে বুজিবৰ কাৰণে সক্ষম হ'ব চ' থেংক ইউ ফৰ ৱাচিং মাই চেনেল এণ্ড এইদৰে আপোনালোক ছাপৰ্ট কৰি থাকিব থেংক ইউ